নমস্কাৰ, মই আজি আপোনালোকৰ আগত খুলৰ 6 নম্বৰ বাছডাউন বজাই দেখাম আৰু শিকাই দিম। বহুদিন ভিডিঅ' বনোৱা নাই, আপলোড দিয়া নাই, স্কুল খুললে সময় পোৱা নাই। এতিয়া মই 5 নম্বৰলৈ হৈছিল তাৰপিছত আৰু 4খন নান্দি পানী আছে, সেইখন 6 নম্বৰখন মই বাৰু বজাই দিম, আপোনালোকে শুনি লওক। আছিলোঁ বুজি পাইছে, 5 নম্বৰতে এখন বেলেগ আছিল, এতিয়াও 6 নম্বৰ পৰা আৰু 4খন ৰাতি বাছ নাই, এইখনৰ লাষ্টৰ চেয়াৰটো সামৰণি চেয়াৰটো বেলেগ, এইটো চালক। সহজ এইটো চাওক, তিনিবাৰ মাৰিব পাৰে, 5বাৰ মাৰিব পাৰে, মই এবাৰ 3বাৰ মাৰি দিছোঁ, চলা। সীতা হ'লে সীতা ডাউ ডাউলি থিয় হ'ব, চাওক, ধীনা ধীনা সীতা কি হ'লে চাপৰটো বেলেগ হ'ব, আকৌ বজাই চালো,
এখনো বাজ না, পাৰিব, প্ৰেক্টিছ কৰিব লাগিব। আজিলৈ ইমানে, ধন্যবাদ। যদি 7 নম্বৰ বাজ নামাৰ লাগে কমেণ্টত ক'ব। আজিলৈ ইমানে, ধন্যবাদ।